এইফালে আমাৰ ৰিপনদা এটা খতমে এইফালে ৰজনদাৰ হোৱাই নাই তই বেগ চাইড পেলা এই পেলাই আছ দে এনেকা নহব এনেকা নহব এই পেলাই আছ ঐ আজকে বাম্পাৰ হবে বাম্পাৰ ধামাকা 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 চেলেঞ্জিং ভিডিও এটা হব হৈ আছে এটা আপেল ফিস আপোনাৰ ইয়াত চাব পাৰে ইয়াত এক কাৰ্টনৰ 40টা আপোনাৰ আৰু এক কাৰ্টনৰ 40টা মানে টোটেল ফিস হৈ গল 80 মানে এটা ক ভাই আজি আমাৰ দুই কাৰ্টন ফিস আছে আপেল ফিস দেখিও পাৰিছে ফিস ৰজত আৰু মই ভাবিছো মানে আজি চেলেঞ্জিংত বইছো যোনে খাব নোৱাৰিব তাৰ কাৰণে কি আছে ৰজত দেখাই দে এবাৰ এইটো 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 ভূত জলকীয়া খাব ভূত জলকীয়া আছাৰ আছে ভূত জলকীয়া এই গৰমৰ টিকা ফাটা ৰদ আজি চুলিটো কো ধোৱা নাই এনেকে আহিছো আৰু বহুত তেজ হ'ল এইফালে আমাৰ ৰিপনদা এটা খতমে এইফালে ৰজনদাৰ হোৱাই নাই তই বেগ চাইড পেলা এই পেলাই আছ দে এনেকা নহব এনেকা নহব পেলাই আছে নহব এনেকা গেজু হব গেজু হব দে এইটো হব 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 এই বটলকেইটা এক চাইডে ৰাখিবা কোনো নিজৰ এইফালে ৰজনদাই মাৰি আছে লাহে লাহেকে মই লাহে লাহে মাৰিম ইয়াৰলৈকে নামাৰো অলপ মানে বটল জগতে ৰাখো মানে হিচাপ কৰিব পৰাকে হিচাপ কৰিব লাগিব নহয় আজি চুলিটো ধুব লাগিব আজি চুলিটো আপেল জুচৰ পৰাই ধুম নাই এতিয়া মই দিছো ৰজতক ভূত জলকীয়াটো ৰজত ফালি দিওঁ নে ফালি দিওঁ নে গোটেইখিনি খাব লাগিব ন গোটেইখিনি খাব লাগিব ৰজতৰ আজি বাৰ বাজিব ৰজত গিলিব লৈছে চুবা চুবা চাওঁ চাওঁ দাদৰ পৰা চুবা ৰজত